देवी महामाया केनेको दुर्गा हल महिषासुरक उद्बोध करिसिल दुर्गाय ब्रह्मार पर वेदर कॉपीराइट कोने और किहर बाबे लैसिल देवी हताक्षी हाकम्भरी और दुर्गार मजत सम्पर्क कि दुर्गा जी समस्त दुख दुर्गतिर पुरा उद्धार करे तेवेई दुर्गा अन्याय अहंकार अपशक्तिर ऊपर शुभशक्तिर विजय प्रतीक देवी दुर्गा किन्तु आपुनि बारो जानेने आमार चिरपरिचित एगराकी देवीर नाम दुर्गा केनेकै हल आजिर भिडिओटोत आमि ए विषये आलोचना करिबलै ओलाइछो अनुरोध जनाइछो आमार भिडिओटिक एखनके चाइ थाकक आरु लाइक शेयर आरु साबस्क्राइब करि বেল আইকনত হেঁচা দিবলৈ নাপাহৰে যেন। তেনেহ'লে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। দেৱী দুৰ্গাৰ নাম তথা স্বৰূপ সন্দৰ্ভত দেৱী ভাগৱতত এটি সুন্দৰ কাহিনী পোৱা যায়। বহু যুগৰ আগতে ৰুৰু নামৰ এক অসুৰৰ পুতেক দুৰ্গম বা দুৰ্গ অতি শক্তিশালী হৈ উঠিছিল। অৱশ্যে এই অসুৰ কেৱল শাৰীৰিকভাৱে শক্তিশালীয়ে নাছিল, অত্যন্ত বুদ্ধিয়কো আছিল। সেয়ে আন দৈত্যবোৰৰ দৰে শক্তি আহৰণ কৰিয়ে দুৰ্গমে দেৱতাৰ ৰাজ্যত জঁপিয়াই পৰাৰ সলনি তেওঁলোকক শক্তিহীন কৰি তিল তিলকৈ নিঃশেষ কৰাৰ কথা চিন্তা কৰিলে। দুৰ্গমে কঠোৰ তপস্যা আৰম্ভ কৰিলে। সুদীৰ্ঘ তপস্যাৰ অন্তত সন্তুষ্ট হৈ ব্ৰহ্মাই যেতিয়া দুৰ্গমক বৰদান দিব বিচাৰিলে তেতিয়া বুদ্ধিয় কুকুৰে প্ৰজাপিতাক আচৰিত কৰি এটাই শব্দ উচ্চাৰণ কৰিলে, বেদ। বাধ্য হৈ ব্ৰহ্মাই দুৰ্গমক বেদৰ স্বত্ব প্ৰদান কৰিলে। তাৰপাছত সমস্ত বেদ নিজৰ আয়ত্তলৈ আনি দুৰ্গম অসুৰে যজ্ঞ বন্ধ কৰি দিলে। বেদ বিলুপ্ত হ'ল, যজ্ঞ বন্ধ হ'ল। যজ্ঞৰ আহুতি দিয়া যি ঘিৰ পৰা দেৱতাসকলে শক্তি লাভ কৰে তাৰ অভাৱত লাহে লাহে তেওঁলোক দুৰ্বল হৈ পৰিল। সুযোগ বুজি দুৰ্গমে স্বৰ্গৰাজ্য দখল কৰিলে। ইফালে আহুতি বন্ধ হোৱাৰ ফলত আকাশত মেঘৰ সঞ্চাৰো নোহোৱা হ'ল, আৰম্ভ হ'ল অনাবৃষ্টি। এই অনাবৃষ্টিৰ ফলত লাহে লাহে খাদ্যৰ অভাৱ হ'বলৈ ধৰিলে, জীৱ জন্তু মানুহৰ মৃত্যু হ'বলৈ ধৰিলে। অন্য উপায় নেদেখি সাধু সন্যাসী তপস্বীসকলে হিমালয়ৰ পাদদেশত গৈ দেৱীৰ আৰাধনা কৰিবলৈ ধৰিলে। সন্তানৰ দুখ কেনেকৈ সহিব পাৰে মাতৃয়ে? সন্তান অনাহাৰে আছে, এটুপি পানীৰ অভাৱত কেলধুপ কেলধুপকৈ মৃত্যুৰ ক্ষণ গণিছে। হাহাকাৰ কৰি উঠিল দেৱীৰ মাতৃহৃদয়ে। ওলাই আহিল এক নতুন ৰূপত, কাজলৰ দৰে দেহৰ বৰণ, নীল পদুমৰ দৰে আয়ত চকু, দেৱীৰ চাৰিখন হাত, দুইখন সোঁহাতত তেওঁৰ ধনু আৰু পদুম ফুল, আৰু দুইখন বাওঁহাত অজস্ৰ ফল মূল শাক পাচলিৰে পৰিপূৰ্ণ। দেৱীৰ সমগ্ৰ দেহত অজস্ৰ চকু। সন্তানৰ দুখত কাতৰ সেই সহস্ৰ চকুৰ পৰা ধাৰাষাৰে বৈ আহিল চকুলো। এদিন দুদিন নহয়, একেৰাহে নদিন ধৰি বৈয়ে থাকিল সেই অশ্ৰুধাৰা। ক্ৰমাৎ জীপাল হৈ উঠিল শুকান মাটি, ধৰিত্ৰীয়ে প্ৰাণ পাই উঠিল। প্ৰকৃতিৰ ৰূপান্তৰ দেখি অ'ত ত'ত লুকাই থকা দেৱতাসকলেও সাহস গোটাই মুকলিলৈ ওলাই আহিল আৰু নিজৰ চকুলোৰে ধোৱাই ধৰিত্ৰীক জীপাল কৰা দেৱীৰ নাম দিলে শতাক্ষী। অজস্ৰ সূৰ্যৰ পোহৰৰে উজ্জ্বল হ'লেও সন্তানৰ মৰমত আকুল এই দেৱী মূৰ্তি যেন সাগৰৰ দৰেই সৌম্য। দেৱী ভাগৱতত পোৱা যায় যে ভাৰতবৰ্ষৰ প্ৰখ্যাত শাসক ৰাজৰ্ষী হৰিশ্চন্দ্ৰই এইগৰাকী দেৱী শতাক্ষীকে ইষ্টদেৱীৰূপে উপাসনা কৰিছিল। প্ৰকৃতি জীপাল হৈ উঠাৰ পাছত হাতত লৈ থকা ফল মূল শাক পাচলিৰ বীজ শিপা দেৱীয়ে ছটিয়াই দিলে চৌদিশে। শস্য গজি উঠিল, ভূমি পুনৰ উৰ্বৰ হ'ল। খাদ্য শস্যৰে সন্তানৰ ভোক নিবাৰণ কৰা দেৱীৰ প্ৰতি কৃতজ্ঞ হৈ সকলোৱে তেওঁক হাকম্ভৰী নামেৰে বন্দনা কৰিবলৈ ধৰিলে। দুৰ্গা মাসুৰে যেতিয়া শুনিবলৈ পালে যে দেৱী শক্তি শতাক্ষী হাকম্ভৰী ৰূপ লৈ জীৱকুল পুনৰ জীয়াই তুলিলে, তেতিয়া দেৱীৰ এই দুই ৰূপৰ সৈতে দুৰ্গমৰ সেনাৰ ভীষণ যুদ্ধ হ'ল। দেৱীৰ দেহৰ পৰা তেওঁৰ ভৈৰৱী বগলা ছিন্নমস্তা কালিৰ দৰে শক্তিসমূহ ওলাই আহি অসুৰ সেনাক মাৰি কাটে নিঃশেষ কৰিলে। অৱশেষত এঘাৰ দিন একেৰাহে যুদ্ধ কৰি দুৰ্গম অসুৰ দেৱীৰ হাতত নিহত হ'ল আৰু সেই সময়ৰে পৰা দুৰ্গমক মৃত্যুদণ্ড দিয়া দেৱী দুৰ্গা নামেৰে প্ৰসিদ্ধ হ'ল। দুৰ্গা কালী তাৰা ছিন্নমস্তা, প্ৰতিটো ৰূপতেই দেৱী অজস্ৰ অসুৰক মৃত্যুদণ্ড দিছে। অথচ কি আচৰিত, তেওঁৰ ভয়াৱহ বিধ্বংসী ৰূপক ম্লান কৰি সদায় উদ্ভাসিত হৈ উঠে মাতৃৰ চিৰন্তন
মমতাময় প্ৰতিচ্ছবি। আমাৰ চিৰপৰিচিত মহিষ মৰ্দিনীৰ প্ৰতিমাৰ কাষতো থাকে তেওঁৰ চাৰি সন্তান। দেৱী দুৰ্গাই দুৰ্গম অসুৰক সপ্তম অৰ্থাৎ বৈবস্বত মনান্তৰৰ চল্লিছতম যুগত বিন্ধ্যাচলত নিধন কৰিছিল আৰু এইগৰাকী দেৱীয়েই প্ৰথম অৰ্থাৎ স্বয়ম্ভূৱ মনান্তৰত হিমালয়ত মহিষাসুৰক মৃত্যুদণ্ড দিছিল। এই বিষয়ে নতুন এটি ভিডিঅ'লৈ আমি সোনকালেই আপোনালোকৰ ওচৰত পুনৰ উপস্থিত হ'ম। আজিলৈ ইমানেই, ধন্যবাদ।